নমস্কাৰ, মই ঋতুৰাজ আৰু এই মুহূৰ্তত টাইম ইটৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ এটা ইতিবাচক খবৰ। যি সময়ত দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ কৃষকসকলে উচিত মূল্য লাভ কৰা নাই নিজৰ উৎপাদিত শস্য অথবা ফচলৰ বাবে, কিন্তু তাৰ মাজতে খাৰুপেটীয়াৰ একাংশ শিক্ষিত যুৱকে আশাৰ বতৰা কঢ়িয়াই লৈ অহা পৰিলক্ষিত হৈছে। কিয়নো খাৰুপেটীয়াত উৎপাদিত হোৱা উৰহি এতিয়া বিক্ৰী হৈছে লণ্ডনত, লণ্ডনলৈ ৰপ্তানি হৈছে খাৰুপেটীয়াৰ উৰহি, আৰু এই খবৰটোৱে এতিয়া কৃষক সমাজলৈ স্বাভাৱিকতেই কঢ়িয়াই আনিছে আশাৰ ৰেঙনি। এই ভাল খবৰটো জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। খাৰুপেটীয়াৰ উৰহি বিক্ৰী হ'ল লণ্ডনত, ৰাজ্যৰ বজাৰত উচিত মূল্য লাভ নকৰে প্ৰকৃত কৃষকসকলে, আৰু লণ্ডনলৈ এতিয়া ৰপ্তানি হৈছে খাৰুপেটীয়াৰ পাচলি। এই অৱস্থাৰ মাজতেই লণ্ডনলৈ ৰপ্তানি হৈছে খাৰুপেটীয়াৰ পাচলি, আৰু তাৰ মাজতে আশাৰ বতৰা কঢ়িয়াই আনিছে খাৰুপেটীয়াৰ বিহুদিয়া গাঁৱৰ এচাম শিক্ষিত যুৱকে। লণ্ডনলৈ প্ৰেৰণ কৰিছে এক টন উৰহি, আৰু গুৱাহাটীৰ পৰা বিমানযোগে প্ৰথমবাৰৰ বাবে খাৰুপেটীয়াৰ পৰা উন্নত জাতৰ উৰহি প্ৰেৰণ কৰিলে লণ্ডনলৈ। আনন্দিত হৈ পৰিছে বিহুদিয়া গাঁৱৰ শিক্ষিত যুৱককেইজন। চৰকাৰী চাকৰিলৈ বাট নাচাই এতিয়া স্বাৱলম্বিতাৰ পথ উলিয়াইছে এইসকল শিক্ষিত যুৱকে। এগ্ৰ' প্ৰডিউচাৰ নামৰ প্ৰতিষ্ঠানৰ সঞ্চালক হাবিবুৰ ৰহমানৰ প্ৰচেষ্টাত লণ্ডনলৈ প্ৰেৰণ কৰা হ'ল উৰহিসমূহ। লণ্ডনৰ বজাৰত যথেষ্ট চাহিদা আছে উৰহিৰ। পৰৱৰ্তী সময়ত ডুবাইলৈ প্ৰেৰণ কৰিব চাল কোমোৰা, জিকা আৰু পানীলাও, এনেধৰণৰ পৰিকল্পনাটো এতিয়া যুৱককেইজন ব্যস্ত হৈ পৰিছে। এটা ভাল খবৰ, এটা ইতিবাচক খবৰ টাইম ইটৰ দৰ্শকসকলক পোৱাৰ ভাগতেই জনাইছোঁ। কিয়নো শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ কৃষকসকলে মূৰে কপালে হাত দিবলগীয়া এক পৰিস্থিতিৰ উদ্ভৱ হৈছে। মধ্যভোগীৰ উৎপাতত প্ৰকৃত কৃষকসকলে উচিত মূল্য লাভ নোপোৱাৰ বাতৰি প্ৰত্যেকটো দিনতেই সংবাদ মাধ্যমত সম্প্ৰচাৰিত হৈ আহিছে। কিন্তু তাৰ মাজতেই খাৰুপেটীয়াৰ কেইজনমান শিক্ষিত যুৱকে দেখুৱাইছে স্বাৱলম্বিতাৰ নিদৰ্শন, আৰু তাৰ মাজতে এক টন উন্নত মানৰ উৰহি এতিয়া লণ্ডনলৈ ৰপ্তানি কৰি এক প্ৰকাৰ অসমৰ শস্যৰ পথাৰখনলৈ এক আশাৰ ৰেঙনি কঢ়িয়াইছে এইসকল শিক্ষিত যুৱকে। কেতবোৰ দৃশ্যাংশ দেখুৱাইছোঁ টাইম ইটৰ দৰ্শকসকলক, তাৰ সমান্তৰালকৈ মন্তব্য শুনা। আমি দলগাঁও শিয়ালমাৰী ব্লকত নাবাৰ্ড আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি আৰু দৰং কৃষি বিজ্ঞান কেন্দ্ৰৰ অধীনত 16 জুলাইত এখন আমি ফাৰ্মাৰ কোম্পানী ৰেজিষ্ট্ৰেশ্যন কৰিছোঁ, আৰু এই কোম্পানীৰ লগত আমাৰ কিয়েগা ফ্ৰেছ এক্সপৰ্টাৰ কোম্পানীৰ লগত এটা চুক্তি হয় যে এই বছৰ আমি উৰহি বিদেশত ৰপ্তানি কৰিম, আৰু সেই হিচাপে আমি প্ৰায় 20 জন খেতিয়কক, আমাৰ কোম্পানীত যিসকল শ্বেয়াৰ হোল্ডাৰ আছে তেওঁলোকক আমি এই উৰহি খেতি কৰিব দিছিলোঁ, আৰু এই উৰহিটো ইতিমধ্যে আমি লণ্ডনলৈ পঠাইছোঁ। যোৱাকালি আমি 1 টন উৰহি ইতিমধ্যে আমি এক্সপৰ্ট কৰিছোঁ, আৰু এই ক্ষেত্ৰত আমাৰ খেতিয়কসকল যথেষ্ট লাভান্বিত হৈছে। আজি আমাৰ বিদেশ মাৰ্কেটটো লোৱাৰ কাৰণ হ'ল যে আমি ইয়াতে লোকেল যিটো মাৰ্কেট আছে, লোকেল মাৰ্কেটত বিভিন্ন সময়ত দেখা যায় মধ্যভোগীৰ দপদপনি, যাৰ কাৰণে আমাৰ কৃষকসকলে উচিত মূল্য নাপায়। এই উচিত মূল্য পোৱাৰ কাৰণে আমি এই যি কোম্পানীটো ৰেজিষ্ট্ৰেশ্যন কৰিছোঁ, এই কোম্পানীৰ জৰিয়তে আমি বিদেশত ৰপ্তানি কৰি আছোঁ। ইয়াৰ মাৰ্কেটত যদি আজি আপুনি উৰহিটো চায়, 5 টকাৰ পৰা আপোনাৰ 15 টকাৰ ভিতৰত বিক্ৰী হয়, কোৱালিটি আছে। আৰু আমাৰ এই উৰহিটো আমি আমাৰ লগত যি কেইজন খেতিয়কে এইবাৰ উৰহিটো কৰিছে তেওঁলোকক আমি 30 টকাকৈ ইতিমধ্যে আমি দাম দিছোঁ। চৰকাৰে এই ক্ষেত্ৰত আমাক সহায় সহযোগিতা আগবঢ়োৱাৰ ক্ষেত্ৰত ধৰক ডিপাৰ্টমেণ্ট যিখিনি আছে, ডিপাৰ্টমেণ্টৰ ক্ষেত্ৰত আমাৰ চাৰ্টিফিকেশ্যনৰ ক্ষেত্ৰত আমি যিহেতুকে অৰ্গেনিক পদ্ধতিত কৰা হৈছে, এই ক্ষেত্ৰত আমাক সহায় সহযোগিতা কৰিছে, বা আমাৰ ধৰক কীট পতংগৰ পৰা আৰম্ভ কৰি এক্সপৰ্ট যিটো কোৱালিটিটো মেইনটেইনৰ ক্ষেত্ৰত আমাক যিখিনি প্ৰশিক্ষণ দিব লাগে, এইখিনি আমি ডিপাৰ্টমেণ্টৰ ফালৰ পৰা পাইছোঁ।